মৰিতুৰাজ টাইমিটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা বিশেষ খবৰ। কিয়নো শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ড্ৰাগছ মুক্ত অসম গঢ়াৰ এক প্ৰকাৰ লক্ষ্য কৰি লৈছে আৰু এই সমগ্ৰ দায়িত্ব ন্যস্ত হৈ আছে অসম আৰক্ষীৰ ওপৰত। আৰু অসম আৰক্ষীয়ে সেই মৰ্মে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত ড্ৰাগছৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে অভিযান চলাই আহিছে। কিন্তু আৰক্ষীৰ এই মাৰাথান অভিযানৰ পাছতো যেন একাংশ ড্ৰাগছ মাফিয়া অথবা ড্ৰাগছ সৰবৰাহকাৰীক নাকি লগাবলৈ বাকী আছে। কিয়নো কৰিমগঞ্জত এইবাৰ 1 কোটি টকাতকৈ অধিক মূল্যৰ ড্ৰাগছ জব্দ হৈছে আৰু তাৰ পাছতেই এতিয়া এই ড্ৰাগছ বিৰোধী অভিযানখন কোনোবাখিনিত ফুপুলা হৈ পৰিছে নেকি তাক লৈও প্ৰশ্ন উত্থাপন হৈছে। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। কৰিমগঞ্জৰ কালীগঞ্জৰ পৰা উদ্ধাৰ হৈছে 26,000 য়াবা টেবলেট। নিষিদ্ধ ঘোষিত 26,000 য়াবা টেবলেটৰ বজাৰ মূল্য প্ৰায় 1 কোটিতকৈ অধিক। সীমান্ত নিৰাপত্তা বাহিনীয়ে অভিযান চলাই জব্দ কৰিছে বুজন পৰিমাণৰ নিষিদ্ধ ঘোষিত য়াবা টেবলেটখিনি। গোপন সূত্ৰৰ পম খেদি কাছাৰ মিজোৰাম সীমান্তত নিৰাপত্তা বাহিনীয়ে চলাইছিল মাৰাথন অভিযান। নিৰাপত্তা বাহিনীৰ হাতত আছিল গোপন খবৰৰ ইনপুট আৰু তাৰ পাছতেই চলিছিল মাৰাথন অভিযান। জব্দ কৰা য়াবা টেবলেটখিনিৰ বজাৰ মূল্য প্ৰায় 1,33,00,000 টকা বুলি ইতিমধ্যে প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। আৰু শেহতীয়াকৈ বিভিন্ন সময়ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলিছে। আৰক্ষী প্ৰশাসনৰ লোকে ইতিমধ্যে বিভিন্ন সময়ত চলাই আহিছে অভিযান। সীমান্ত নিৰাপত্তা বাহিনীৰ 7 নং বেটেলিয়নে এই অভিযান চলাইছিল আৰু এই অভিযান কালতে জব্দ হৈছে বুজন পৰিমাণৰ য়াবা টেবলেট। আৰু য়াবা টেবলেটখিনিৰ বজাৰ মূল্য 1,33,00,000তকৈ অধিক। মাৰফুজা আহমেদ নামৰ 18 বছৰীয়া এজন যুৱকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। মাৰফুজা আহমেদ নামৰ 18 বছৰীয়া এগৰাকী যুৱকে লৈ আহিছিল য়াবা টেবলেটখিনি। বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলিছে। ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈ বিভিন্ন প্ৰান্তত ৰাজ্যখনত এনকাউণ্টাৰ পৰ্যন্ত ঘটনা সংঘটিত হৈছে। মাৰফুজা নামৰ 18 বছৰীয়া যুৱকজনৰ ঘৰ কালীগঞ্জৰ ক্ষুদ্ৰকান্তি অঞ্চলত বুলি ইতিমধ্যে খবৰ আহি পৰিছে আৰু তেনে পৰিপ্ৰেক্ষিতত 18 বছৰীয়া যুৱকজনৰ পৰা ইতিমধ্যে 1,33,00,000তকৈ অধিক ড্ৰাগছ জব্দ কৰা হৈছে। সীমান্ত নিৰাপত্তা বাহিনীয়ে অভিযান চলাই জব্দ কৰিছে। টাইমেটৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত কেতবোৰ দৃশ্যাংশ দেখুৱাইছোঁ। এই এক্সক্লুচিভ দৃশ্যাংশ টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ। এখন বাহন জব্দ কৰা হৈছে, বুজন পৰিমাণৰ য়াবা টেবলেট জব্দ কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ আৰু বহু আপত্তিজনক সামগ্ৰী জব্দ কৰিছে নিৰাপত্তা বাহিনীয়ে। এই দৃশ্যাংশটো ফুল উইণ্ডত টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ। তোমাৰ নাম কে? আৰক্ষী নিৰাপত্তা বাহিনীয়ে গিজগিজাই থকা এই অঞ্চলত এতিয়া মৰহাস কৰিছে একাংশই ড্ৰাগছ সৰবৰাহৰ বাবে। যি সময়ত ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাবলৈ ক্ষিপ্ৰতৰ হৈ পৰিছে সমগ্ৰ নিৰাপত্তা বাহিনী আৰু তাৰ মাজতে এতিয়া একাংশ ড্ৰাগছ মাফিয়া আৰু ড্ৰাগছ সৰবৰাহকাৰীৰ গাত কথা লগা নাই। এই সমগ্ৰ ঘটনা সন্দৰ্ভত বিস্তৃত তথ্যৰ বাবে পোনপটীয়া সম্প্ৰচাৰত সংযোগ স্থাপন কৰিছোঁ টাইম এইটৰ ৰাজনৈতিক সম্পাদক প্ৰণৱ কুমাৰ গগৈৰ সৈতে। প্ৰণৱ কুমাৰ গগৈ, মই আপোনাৰ কাষলৈ গৈছোঁ। আচ্ছা, য়াবা টেবলেট কি আচলতে? য়াবা টেবলেট যদি আমি কি বস্তু বুলি প্ৰশ্ন সোধোঁ তাৰ উত্তৰটো এটাই, ই এটা চিন্থেটিক ড্ৰাগছ। যিকোনো ড্ৰাগছ সাধাৰণতে বিভিন্ন পপি বা আমি আমাৰ কানি গছৰ পৰা বা বিভিন্ন ধৰণৰ ভাঙৰ পৰা বা বিভিন্ন ধৰণৰ আফিং গছৰ পৰা ড্ৰাগছ প্ৰস্তুত কৰা হয়, হিৰইন কৰা হয়, সেইদৰে কোকেইন কৰা হয়, সেইদৰে ব্ৰাউন চুগাৰ কৰা হয়। কিন্তু য়াবা যিটো টেবলেট যিটো কৰা হয় এইটো সম্পূৰ্ণ এটা ৰাসায়নিকভাৱে প্ৰস্তুত কৰা এটা ড্ৰাগছ আৰু এই ৰাসায়নিকভাৱে প্ৰস্তুত কৰা ড্ৰাগছটো সাধাৰণতে বিশেষকৈ দক্ষিণ পূব এছিয়াৰ ম্যানমাৰ আৰু বাংলাদেশত ইয়াক নিৰ্মাণ কৰা হয় বুলি প্ৰস্তুত কৰা হয় বুলি জানিব পৰা গৈছে। আৰু ইয়াৰ মূল মাৰ্কেটখন তেওঁলোকে অসমক টাৰ্গেট কৰি লৈছে আৰু এই গোটেই দক্ষিণ পূব এছিয়াৰ যিকেইখন বাংলাদেশ আৰু ম্যানমাৰৰ সমীপৱৰ্তী দেশ এইকেইখন দেশতেই
ইয়াবা টেবলেটটোৰ প্ৰচলন চলাবৰ কাৰণে মানে ব্যৱহাৰ কৰিবৰ কাৰণে মানে এখন বজাৰ সৃষ্টি কৰিবৰ কাৰণে অহৰহ চেষ্টা কৰি থকা হৈছে এতিয়া দেখা গৈছে যে ইয়া এই এই টেবলেটটো উদ্ধাৰ কৰাৰ ক্ষেত্ৰত কিন্তু বিএছএফে এটা অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে আমি দেখিবলৈ পাইছোঁ য'ত অসম পুলিচে কিছু সহযোগ কৰিছে এই বিএছএফৰ ইয়াত ইনভলভমেণ্টৰ এটাই কাৰণ যে এইটো সদায় এখন বিদেশৰ পৰা আহে বিদেশ মানে ইয়াত কি বুলি বুজা যে সাধাৰণতে বাংলাদেশ অৰ ম্যানমাৰ যিকোনো দুইখন দেশৰ পৰাই সাধাৰণতে এই এই টেবলেটটো আমাৰ কাছাৰ সীমান্তৰেদি আহি পেলাই অসমৰ ভূভাগত পাই বা দেশৰ অন্যান্য অঞ্চললৈ গুচি যায় আমি যোৱা নৱেম্বৰ মাহত এটা ডাঙৰ বি এছ এফৰ সাফল্য আছিল আপুনি দেখুৱাইছোঁ আপোনালোকে চাব পাৰে সেইটো সেইটো হৈছে প্ৰায় ২.৫ লাখ টেবলেট উদ্ধাৰ হৈছিল যাৰ মূল্য আছিল ১৩ কোটি টকা সহজ কথা নহয় এটা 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 অভিযানত প্ৰায় ১৩ কোটি টকাৰ ড্ৰাগছ উদ্ধাৰ কৰা মানে আপোনালোকে চিন্তা কৰক আচলতে ধৰা নপৰাকৈ কিমান ড্ৰাগছ আমাৰ ইয়াত ব্যৱহাৰ হয় এইখিনি আমি কৰিমগঞ্জ সেইখিনি অৱশ্যে আমাৰ বি এছ এফে কৰিমগঞ্জ অঞ্চলৰ পৰা উদ্ধাৰ কৰিছিলে কৰিমগঞ্জ জিলাৰ পৰা আৰু এই ক্ষেত্ৰত 134 বেটেলিয়ন বি এছ এফে সহযোগ কৰিছিলে এই গোটেইখিনি উদ্ধাৰ কৰাৰ ক্ষেত্ৰত আৰু সেই সময়ত এখন 60 বছৰীয়া মানুহে কিন্তু এই গোটেই ড্ৰাগছখিনি লৈছিল দেখাত বৃদ্ধ লোক যেন লাগিলেও এই 60 বছৰীয়া মানুহজন আপোনাৰ দেখুৱাইছোঁ এই দেখিছোঁ আপোনালোকে যিটো দৃশ্য দেখিছে এই দৃশ্যটো হৈছে কেনেকৈ টেবলেটবিলাক গাত খান্দি লুকুৱাই ৰখা হয় যেতিয়া আৰক্ষী বা নিৰাপত্তা বাহিনীৰ পৰা লুকুৱাই ৰাখিবৰ কাৰণে এই টেবলেটবিলাক বাল্টিঙত ভৰাই পেলাই পলিথিনে মেৰিয়াই এনেকৈ থৈ দিয়া হয় আৰু এজন ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰাৰ পিছত তেওঁৰ কবলৰ পৰা এনেকৈ টানি টানি এই গাত খান্দি পেলাই বাল্টিংবিলাকৰ বাল্টিংটো উলিয়াই তাৰ পৰা ড্ৰাগছখিনি এই ইয়াবা টেবলেটখিনি উদ্ধাৰ কৰা হৈছিল ইয়াবা টেবলেট যদি এজন মানুহে খাবলৈ লোৱাৰ পাছত যদি বন্ধ কৰি দিয়ে তেতিয়া কি হয় সেইটো দেখাল যে তেওঁ সম্পূৰ্ণভাৱে মানসিক দুৰ্ভোগত ভোগে তেওঁ পেৰানয়ড চিন্ড্ৰম হ'ব পাৰে ছালৰ খজুৱতি হ'ব পাৰে মাংসপেশীৰ যিটো মাছুল ক্ৰেম্প হোৱা বুলি কয় যিটো মাংসপেশী দ্ৰুত সঞ্চালন হ'ব পাৰে এনেধৰণৰ এনেকুৱা উপসৰ্গ কিছুমানে দেখা দিয়ে যে তেওঁ যদি সেইটো খোৱা খোৱাটো বন্ধ কৰি দিয়ে তেওঁ একদম সম্পূৰ্ণৰূপে তেওঁ এজন অসন্তুলিত ব্যক্তি হিচাপে পৰিণত হয় তেওঁ মানে কোনো কথা বেলেঞ্চ নাথাকে পুনৰ সেই টেবলেটটো খাবলৈ তেওঁ বাধ্য হয় আৰু সেইকাৰণে টেবলেটটো খাই পেলাই তেওঁ আল্টিমেটিকৈ এডিক্টেড হৈ পৰে ইয়াবা টেবলেট দেখিবলৈ কেনেকুৱা ইয়াবা টেবলেট সৰু সৰু টেবলেট ইয়াৰ কালাৰ বিভিন্ন কালাৰত পোৱা যায় কমলা ৰং সেউজীয়া ৰং ব্লু ব্লু কালাৰত আছে য়েল্ল'ৰ আছে বিভিন্ন কালাৰত ইয়াবা টেবলেট পোৱা যায় আৰু যদি আপুনি খাই চাই কেনেকুৱা লাগে বুলি যদি আপুনি প্ৰশ্ন কৰিব তেতিয়া উত্তৰটো এইটোৱেই ইয়াত খাব সময় ইয়াত কিছুমান টেষ্ট আছে যে ভেলিনা টেষ্টৰ ভেনিলা টেষ্টৰ কিছুমান ইয়াবা টেবলেট আছে অৰেঞ্জৰ কিছুমান আছে আৰু সেইদৰে বিভিন্ন ধৰণৰ আমাৰ চকলেটৰ যিদৰে বিভিন্ন ধৰণৰ এৰোমেটিক আপোনাৰ ফ্লেভাৰ আছে ইয়াবা টেবলেটবিলাকৰ এনেকুৱা এৰোমেটিক ফ্লেভাৰ আছে কিন্তু যদি কোনোবাই টেবলেটটো খাই থাকে তেওঁ কোনোবা ধৰণৰ ড্ৰাগছ খোৱা যেন অনুভৱ নকৰে কেতিয়াবা এনেকুৱা যেন আপুনি মুখত চুটি আছে আপোনাৰ এনেকুৱা লাগিব আঙুৰ খাই থকা যেন লাগিব কেতিয়াবা খালে আপোনাৰ লাগিব যেন কমলা এডোখৰ মুখত লৈ আছোঁ কেতিয়াবা মুখত লাগিব আপোনাৰ যেন আপুনি যিকোনো লজেন মুখত লৈ আছিলোঁ মিঠা বা আপোনাৰ ভেনিলাত থকা গতিকে এইবিলাক এনেকুৱা ধৰণৰ এটা কম্পনেণ্টেই ইয়াৰ জৰিয়তে আপুনি কিন্তু নিজকে ড্ৰাগছ খোৱা যেন অনুভৱ নকৰে সাধাৰণ লজেন খাই থকা যেন লাগিব কিন্তু এই লজি আচলতে লজেন হৈ এটা মাৰাত্মক নিচাযুক্ত দ্ৰব্য যাৰ সৃষ্টি হৈছে ৰাসায়নিক পৰীক্ষাগাৰত ই কোনো গছৰ পৰা বা ইয়াৰ কোনো জৈৱিক বা ইয়াৰ কোনো বায়'লজিকেল ইয়াৰ এক্সট্ৰেকশ্যন নাই ই সম্পূৰ্ণ কেমিকেল এক্সট্ৰেকশ্যনৰ ওপৰত ইয়াক প্ৰস্তুত কৰা হৈছে ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল প্ৰণৱ কুমাৰ গগৈ আৰু সবিশেষ বিস্তৃত তথ্য দিয়াৰ বাবে প্ৰণৱ কুমাৰ গগৈক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ করিমগঞ্জৰ কালিগঞ্জৰ পৰা ইতিমধ্যে উদ্ধাৰ হৈছে 26,000 ইয়াবা টেবলেট যিসমূহ টেবলেটৰ বজাৰ মূল্য এতিয়া 1,33,00,000 অধিক বুলি ইতিমধ্যে প্ৰাথমিকভাৱে আহি পৰিছে খবৰ।